জানানে হোসার লিখিছে খুব ভাল কৰিছে মই সালো সিনেমাখন আমি সবে সালো ইনফেক্ট খুব ভাল হৈছে সিনেমাখন আৰু আজি আমাৰ মাজত আছে আমাৰ ছবিখনৰ ডাইৰেক্টৰ সমীৰ বুড়া গোহাঁই ছবিখনৰ আন এজন নায়ক সহকারী প্রযোজিকা কো প্রডিউসার ডক্টর জেরিনা রহমান আর মই আছো পদ্মরাগ গোস্বামী থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ সমীরে কব কিবা কিবি কোয়া সমীর সবাই আখ্যানখিনি কবা নয় তুমি ই আখ্যান কয় ধুনিয়াকে কোয়া খালি তলত ধরে নেব লাগবে হ্যালো হ্যালো মজানে এই মজা গুড ইভিনিং স্টুডেন্টস জোৰটো আৰু লাগে অকণমান ইমান দূৰ পাইছোঁ অঁ এনেকৈ লাগে আমি কিহৰ কাৰণে আহিছোঁ গম পাইছোঁ ক'লে অলৰেডি আমাৰ পদ্মাকে ক'লে কিহৰ কাৰণে আহিছোঁ আমি আহিছোঁ আমাৰ নতুন চিনেমা এখন এতিয়া চলি আছে যাতে দাদা তুমি দুষ্টবৰ দাদা তুমি দুষ্টবৰত এক্টিং কৰিছে তোমালোকৰ ক'লে দৰে এতিয়া বৰ্তমান চিকিৎসাধীন হৈ আছে কিশোৰ আছে খুব ধুনীয়া এক্টিং কৰিছে আমি সেই তাৰ প্ৰমোশ্যনৰ কাৰণে আৰু চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই গোটেইখিনিক চিনাকি অলৰেডি চিনাকি কৰি দিছে তোমালোকে তোমালোকৰ ওচৰত কোনটো আছে হল আজাৰাত ন অঁ ভি আই পিতে আছে ওচৰতে দেখোন একদম অঁ দৌৰ মাৰিলেই পাবা তাকে তোমালোকে গৈ চিনেমাখন চাবা বিজয়নগৰটো দূৰ হ'ব ভি আই পি একদম ওচৰত ন সেইটো বন্ধ আছে বিজয়নগৰ ওচৰ হয় ন অঁ এতিয়া যোনটো ওচৰ হয় আৰু তোমালোকৰ গৈ পেলাই চিনেমা হেল্ল' অঁ তোমালোকে গৈ চিনেমাখন চাবা আৰু চিনেমাখনৰ বিষয়ে আমাৰ সহপ্ৰযোজিকা কে এম ডক্টৰ জৰিনা ৰহমান ডাঙৰীয়া কিবা অকণমান হওক আজি স্বামীৰ কি হ'ল কি কাৰণে আহিছোঁ অলৰেডি গম পালাহে ন আমি এখন চিনেমাৰ প্ৰমোশ্যনৰ কাৰণে আহিছোঁ আৰু চিনেমাখনৰ মেইন কেৰেক্টাৰটো যোনটো যোনে কৰিছে সেয়া তোমালোকৰ কলেজৰে ষ্টুডেণ্ট আছিলে না আৰু তেওঁ বৰ্তমান চিকিৎসাধীন সেইখিনিও জানা কিন্তু জানাই আৰু বাছ এটাই কথা ক'বলৈ আহিছোঁ চিনেমাখন বহুত ভাল হৈছে কিশোৰে বহুত ভাল এক্টিং কৰিছে আমি নিজেই চাই মানে নিজেই আমি এনেকুৱা অনুভৱ কৰিছোঁ যে অসমীয়া চিনেমাত চিনেমা এতিয়ালৈকে যিমানখিনি হৈছে তাতে চাগে কমিক টাইমিং চাগে কিশোৰৰে আটাইতকৈ বেষ্ট মোৰ ফালৰ পৰা দেই ইমানেই ভাল এক্টিং কৰিছে ল'ৰাজনে ইমানেই ভাল এক্টিং কৰিছে মানে তুমি হাঁহি হাঁহি পেট বিষাই যাব তোমালোকৰ সেইটো পূৰা গেৰাণ্টি ইমান ভাল হৈছে চিনেমাখন তাৰপিছত গানকেইটা আৰু ট্ৰেইলাৰ অলৰেডি তোমালোকৰ ইউটিউবত চাৰ্চ কৰিব পাৰিবা এতিয়াই কুৱানা গানটো জুবিনদাই গাইছে এতিয়া যোনটো বজাই থৈছিলে আৰু চিলা হৈ গান এটা আছে খুব ভাল ৰেছপঞ্চ পাইছোঁ খুব ভাল ট্ৰেইলাৰটোও বহুত ভাল হৈছে ট্ৰেইলাৰটোও মানে এটা জাকত জিলিকা ট্ৰেইলাৰ হৈছে চিনেমাখনো ভাল হৈছে আৰু তোমালোকৰ যিহেতু তোমালোকৰে এক্স ষ্টুডেণ্ট এজন আছে তোমালোকে যাবা চাবা ওচৰতে চিনেমা হল আছে হয়নে নহয় আৰু তোমালোকে চিনেমাখন চালেহে আমি উৎসাহ পাম আৰু চিনেমা কৰিবলৈ আৰু চিনেমা বনাবলৈ কাৰণ তোমালোকে আমাৰ চিনেমাখনক প্ৰাণ প্ৰদান কৰিবা গম পাইছানে আমি চিনেমা বনাই দিলোঁ হলত লগাই দিলোঁ তাক যি কোনে উঠাব তোমালোকে উঠাবা হয়নে অডিয়েঞ্চে উঠাব যদি অডিয়েঞ্চে নাযায় চাবলৈ জানো প্ৰাণ পাব চিনেমা এখনে হয়নে নহয় সেইকাৰণে তোমালোকক আহিছোঁ তোমালোকক ৰিকুৱেষ্ট কৰিছোঁ চাবা যিকোনো অসমীয়া চিনেমা চাবা হয়নে নহয় অকল আমাৰখন বুলিয়ে নহয় আমাৰখন লাগি আছে কাৰণে চাবা আৰু যিকোনো অসমীয়া চিনেমা চাবা যাতে অসমীয়া ছবি উদ্যোগটো আগবাঢ়ি যায় হয়নে এটা নিজৰ এটা নিজে আমি এটা উদ্যোগ ভালকৈ কৰি লওঁ যাতে তোমালোকেও তাত চান্স পোৱা কালি ইয়াৰ পৰা কিশোৰ ওলাইছে আৰু ওলাওক তোমালোকৰ পৰা আৰু হিৰো ওলাওক আৰু কিশোৰৰ নিচিনা আৰু হিৰোইন ওলাওক হয়নে সেইকাৰণে যাবা চিনেমাখন চাবা খুব ভাল হৈছে হাঁহি হাঁহি পেট বিষাই যাব এইটো একদম চিয়'ৰ আৰু লাষ্টত অকণমান কান্দিবলৈও পাবা বিৰাট ভাল চিনেমা এনেই কোৱা নাই মানে মই প্ৰডিউচাৰ হিচাপে এনেই কোৱা নাই তোমালোকক দৰ্শক হিচাপে মই কৈছোঁ গৈ বৰ নোহোৱা মানে বিৰাট ভাল চিনেমা আৰু বাকী মই অৰূপদাকে দিছোঁ সুদৰ্শন নায়ক তেওঁলোকক শুনি বেছি ভাল পাবা চিনেমাখনৰ নাম গম পালা ৰিলিজ হৈ গ'ল দুদিন হ'ল সেইটো গম পালা এতিয়া কোৱাচোন চিনেমাখন আমি কিয় চাব লাগে চিনেমাখন কিয় চাব লাগে চাব লাগে
কারণ যেটা সাউথের এখন সিনেমা লাগে নয়, তামিল হোক, তেলেগু হোক, মালয়ালম হোক, তাত কোন আছে, কেনেকৈ আছে, চিনেমাখন কি হৈছে, একো ফৰক নপৰে, মানুহে গৈ পেলাই চাই সিহঁতৰ যে তাত বলিউডৰ লগত তাতে আছে যে আমাৰ বলিউডৰ হ'লে বলিউডে কপি কৰিব লাগে বা কপি কৰিও আছে, ছ' তেওঁলোকে সেইটো কৰে গৈ পেলাই। সেইকাৰণে ধুনীয়া ছবিও এনেকুৱা নহয় যে খালি চাবলৈ যায়, সেইটো নহয়। কিন্তু অসমীয়া চিনেমাৰ যদি সেই লেভেললৈ দিবলৈ মন আছে বহুত সময় লাগিব, এতিয়া বহুত তলত আছে, এই পৰ্যায়লৈ যাবলৈ বহুত সময় লাগিব। কিন্তু ষ্টাৰ্টিংটো আজি কৰিলেহে 10-20 বছৰ পিছত গৈ পাবলৈ, ফলটো খাবলৈ হ'লে আজি ৰুব লাগিব, দুগছজোপা পথাটো আজি ৰুব লাগিব, গুটিটো আজিৰ পৰা আৰম্ভ কৰোঁচোন। তেতিয়াহ'লে ছবি এখন যেতিয়া লাগে অসমীয়া ছবি এখন, হিন্দী চোৱা, মই কোৱা নাই যে হিন্দী চাব নালাগে, হিন্দী চোৱা, কিন্তু অসমীয়া চিনেমাখন লাগিলে চাবগৈ লাগে। তোমালোকৰ কণ্ট্ৰিবিউশ্যনটো ক'ত গৈ পেলাই কাম দিব সেইটো ক'বলৈ দিগদাৰ, কিন্তু ক'ৰবাত না ক'ৰবাত কাম দিবলৈ, আৰু এজন এজনকৈ কণ্ট্ৰিবিউট কৰিলেহে ইণ্ডাষ্ট্ৰীটো গ্ৰ' কৰিব। ত' যি চিনেমাই নহওক, যেনেকুৱা চিনেমাই নহওক, যোনেই নাথাকক, তোমালোকৰ চিনি নোপোৱা আৰ্টিষ্টেই থাকক, চিনি পোৱা আৰ্টিষ্টেই থাকক, অসমীয়া চিনেমাখনৰ যদি কথা কৈ আছোঁ, তোমালোকে অসমীয়া চিনেমাখন চাবগৈ লাগে। তোমালোকৰ অসমীয়া হোৱাৰ এটা দায়িত্ব, তোমালোকে যে অসমীয়া হৈ জন্ম ল'লা অসমত, সেই এটা দায়িত্ব তোমালোকৰ যে অসমীয়া চিনেমাখন লোকে চাবগৈ লাগে। বিহু আহিলে, যেতিয়া বিহু আহে কি কৰে, আমাৰ যোনে বিহু নাজানে তেওঁলোকেও বিহু নাচে, বিহু জনা কেইজনতো নাচেই, যোনে বিহু নাজানে তেওঁলোকেও কঁকাল হাত লৰাই বিৰাট ভাল পায়। কিয়, বিহু এটা আমাৰ প্ৰাউড ফিল কৰোঁ বিহুক লৈ পেলাই আমি। চ' চিনেমাবিলাক লৈ পেলাই, চিনেমা, অসমীয়া চিনেমাক লৈও আমি প্ৰাউড ফিল কৰিব লাগিব, যাৰ কাৰণে তোমালোকে অসমীয়া চিনেমাখন লৈ পেলাই চোৱাটো উচিত, চোৱাটো দৰকাৰ, হয়নে নহয়? মই কোৱা নাই খালি, অঁ এটাই তোমালোকে ছবিখন বেছি একো নকৰোঁ, তোমালোকে গম পালাই, ৰিলিজো হ'ল। ত' তোমালোকে ছবিখন য'তে ওচৰতে ভাইটিহঁতে ক'লে যে এইফালে ওচৰ হয় সেইখনটো, এইটো বন্ধ হ'ল, এই বন্ধ যে হৈছে কেলৈ হৈছে চিনেমা হলবিলাক মানুহ নোচোৱা হৈছে, এ চি লগাবলৈ ক'ৰ পৰা পইচা পাব, যদি যেতিয়া অসমীয়া চিনেমা ওপৰলৈ যাব, অসমীয়া চিনেমা বেছিকৈ বনিব, তেতিয়াহে আজি অৱস্থা এনেকুৱা হৈছে ছবি বন্ধ কৰি দিব, কোনো ষ্টেটত অসম মানে হল বন্ধ কৰিবলগীয়া হোৱা নাই, কিন্তু অসমৰ নিচিনা বেংগলতে হওক, চাউথততো ক'বই নালাগে, অসমতে হল বন্ধ কৰিবলগীয়া হৈছে। কিয়, লাভ নহয়, অসমীয়া চিনেমা চাবলৈ নাহেই মানুহ, অসমীয়া চিনেমা নবনায় যেতিয়া, বনাব কেতিয়া, যেতিয়া তোমালোকে চাবা, চালেহে চবৰে লাভ হ'ব, প্ৰডিউচাৰৰ লাভ হ'ব, এখন চিনেমা আকৌ বনাবলৈ সুবিধা পাব, হলৰ লাভ হ'ব, হলেতো এইটো বিজনেছে কৰি আছে, বিজনেছটো ফ্লপ হ'লে কেনেকৈ হ'ব, যেতিয়া বিজনেছ ভাল হ'ব তেতিয়া হলত আৰু এ চি লগাব, ভাল কৰিব, উন্নত কৰিব, তেতিয়া তোমালোকে কৰি চাবলৈ ভাল পাবা। চ' কথা বেছি ইণ্টেলেকচুৱেল নকৰোঁগৈ, গৈ পেলাই বেছি মানে ছিৰিয়াছ নকৰোঁ, মানে কমেডি নোটত, কমেডি চিনেমা যেতিয়া, কমেডি নোটতে কওঁ যে চিনেমাখন তোমালোকে গৈ পেলাই চাবগৈ লাগিব, কমেডি চিনেমা, কমেডি চিনেমা, কমেডি এনেও মানুহে কমেডি বস্তুটো চবেই এনজয় কৰে, বাচ্চা হওক বুঢ়া হওক, কমেডিৰ কোনো এইজ নালাগে যে এইটো এইজৰ মানুহে কমেডি ভাল পায়, কমেডি আছে, ৰোমেঞ্চো আছে। চ' তোমালোকে গৈ পেলাই পৰীক্ষা চলি আছে নেকি? নাই নাই, পৰীক্ষাও নাই, পৰীয়া পৰীক্ষাও নাই যেতিয়া, পৰীক্ষা হ'লেও যাব লাগিব, তুমি একো নাই এতিয়া, দুঘণ্টাহে মাইণ্ডটো ফ্ৰেছ হৈ যাব তোমাৰ, চাবাচোন তুমি যেতিয়া চিনেমাখন চাই আহিবা, তোমাৰ মাইণ্ডটো ফ্ৰেছ হৈ যাব, তুমি পঢ়িবলৈ আৰু ভাল পাবা, তেতিয়া তোমালোকে এবাৰ হ'লেও নিজেও যাবা, আৰু ইয়াততো ষ্টুডেণ্টছ বহুত আছে, তোমালোকে আজি কমকৈ আছা, তোমালোকেতো ইয়াত আছাৰ কাৰণে যাবাই, তোমালোকৰ ফ্ৰেণ্ডছবিলাককো ক'বা, যিকেইজন ইয়াত উপস্থিত নাই তেওঁলোককো ক'বা যে আমি চাই আহিলোঁ, তোমাতেও যা, চিনেমাখন চাগে যা, হ'ব প্লিজ, হা ৰিকুৱেষ্ট কৰিছোঁ, যাবা, থেংক ইউ, লাভ ইউ।